What is up, brothers and sisters? আপোনালোক সকলোকে আমাৰ YouTube চেনেল টেক ইন আছামিছলৈ স্বাগতম জনাইছো। তো বন্ধুসকল, আপোনালোক নিশ্চয় সকলোৱে ইনষ্টাগ্ৰামৰ ভিডিঅ'ছ বা ইনষ্টাগ্ৰামৰ ৰিলছ চাই আৰু নিশ্চয় আমোদ পায় সেইবোৰ চাই। যদি আপুনিও তেনেকুৱা ধৰণৰ আমোদজনক ভিডিঅ' ইনষ্টাগ্ৰামৰ ৰিলছ যদি বনাব বিচাৰিছে আৰু সেই প্ৰচেছটো যদি আপোনালোকে নাজানে কেনেকৈ ইনষ্টাগ্ৰামৰ ৰিলছ বনাব পাৰি, কেনেকৈ ভিডিঅ' বনাব পাৰি, এই সকলো প্ৰচেছ আজিৰ ভিডিঅ'টোত মই ডেছক্ৰাইব কৰিছোঁ। যদি আপুনিও জানিব বিচাৰিছে কেনেকৈ আপুনি এটা ইনষ্টাগ্ৰাম ৰিলছ বনাব পাৰিব, কেনেকৈ ভাল ফিল্টাৰ্ছ লগাব পাৰিব, একচুৱেলি ফিল্টাৰ্ছ লগাই কেনেকৈ নিজৰ ভিডিঅ'টো এটা লেভেল আপ কৰিব পাৰিব, এই সকলোবোৰ কথা আজি এই ভিডিঅ'টোত বিতং তথ্য সহকাৰে মই ক'বলৈ গৈ আছোঁ। তো বন্ধুসকল, আহক আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো এতিয়া আপুনি জাষ্ট চিম্পলি আপোনাৰ ইনষ্টাগ্ৰাম এপটো খুলি লওক। এনেদৰে আপুনি ইনষ্টাগ্ৰাম এপটো খুলি লওক। ইনষ্টাগ্ৰাম এপটো খোলাৰ পাছত যিটো ৰিলৰ চিম্বল দেখিছে, একেবাৰে তলৰ ফালে যিটো মাজত ৰিলৰ চিম্বল আছে, ৰিলৰ চিম্বলটো জাষ্ট আপুনি ক্লিক কৰক। এনেদৰে ক্লিক কৰাৰ পাছত আপোনাৰ ইয়াত নিজৰ যিখিনি ৰিল প্লে হয় সেইটোতো জানেই আপুনি কেনেকৈ ৰিল চাই, নিশ্চয় চায়ে ৰিল, সেইকাৰণেতো বনাব বিচাৰিছে। তো ৰিলছখিনি এনেকৈ প্লে হৈ যাব। তাৰ কাষত যিটো দেখিছে সোঁহাতে একেবাৰে ওপৰত এটা কেমেৰা চিম্বল আঁকি থোৱা আছে। এই কেমেৰা চিম্বল এইটো মই ৰাউণ্ড কৰি দেখাইছোঁ। এই কেমেৰা চিম্বলটোত আপুনি এবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ ফ্ৰণ্ট কেমেৰাদি আপোনাৰ ভিডিঅ'টো আহি যাব। তো আপুনি নিজৰ চেলফি টাইপতো এনেকৈ ভিডিঅ' বনাব পাৰে ইয়াতে ডাইৰেক্ট। তেতিয়া আপুনি এই ৰিলৰ চিম্বলটোত জাষ্ট এনেকৈ ক্লিক কৰিব, যিটো তলত ৰিলৰ চিম্বল দেখিছে। আপুনি জাষ্ট কেমেৰাত যিদৰে ভিডিঅ' বনায়, যিটো মেইন নৰ্মেল কেমেৰা তেনেকৈ ভিডিঅ' বনায়, ইয়াতো ৰিলৰ চিম্বলটো ক্লিক কৰি নৰ্মেল ভিডিঅ'ৰ দৰে বনাব। কোনোবা এটা গান চিলেক্ট কৰিবলৈ হ'লে, যিটো গানত ধৰি লওক আপুনি ভিডিঅ' বনাব, গান চিলেক্ট কৰিবলৈ হ'লে এইটো যিটো আপোনাৰ বাওঁহাতে মাজৰ লাইনত যিখিনি আছে বাওঁহাতে, তাৰ ওপৰত যিটো অপশ্যন গানৰ টাইপৰ যিটো অপশ্যন আছে, সেইটো গানৰ চিম্বলটোত চিম্পলি ক্লিক কৰিব এবাৰ। ক্লিক কৰাৰ পিছত মোৰ নেটটো অলপমান শ্ল' হৈ আছে, সেইকাৰণে একচুৱেলি লোড হওঁতে অকণমান টাইম লাগিছে। তো গানৰ অপশ্যনটো ক্লিক কৰাৰ পিছত আপুনি ইয়াত চাৰ্চ মিউজিক বুলি যিটো ওপৰত লিখা আছে দেখিছে, এই চাৰ্চ মিউজিকটো ক্লিক কৰি আপুনি যিকোনো অসমীয়া বা হিন্দী গান চাৰ্চ কৰিব পাৰে। সেই গানটো চিলেক্ট কৰি পিনি আপুনি সেইটো গানৰ ওপৰত আপোনাৰ ৰিল বনাব পাৰে। মই ধৰি লওক ইয়াত থকা গান এটাই আপোনাক চিলেক্ট কৰি দেখাইছোঁ। তো এনেদৰে মই এটা গান চিলেক্ট কৰি ল'লোঁ। গানটো চিলেক্ট কৰাৰ পিছত আহি যাব এনেকৈ। তাৰপিছত ওপৰত সোঁহাতে ওপৰত যিটো ডান বুলি লিখা আছে সেইটো ক্লিক কৰি দিব। তো ডানটো ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত গানটো আহি গ'ল। এতিয়া জাষ্ট আপুনি এই ৰিলৰ অপশ্যনটোত এবাৰ ক্লিক কৰাৰ লগে লগে গানটো বাজি যাব আৰু সেইমতে আপুনি লিপচিং কৰে, এক্টিং কৰে, তেনেদৰে কৰিব পাৰে। তো সেইটো হৈ গ'ল। আপুনি ডাইৰেক্ট কেনেদৰে এটা ভিডিঅ' ৰেকৰ্ড কৰিব। যদি আপোনাৰ অলৰেডি ভিডিঅ'টো ৰেকৰ্ড কৰি থোৱা আছে, আপোনাৰ গেলাৰীত আছে, তেতিয়াহ'লে আপুনি গেলাৰীৰ পৰাও আনিব পাৰে। তেতিয়া বাওঁহাতে যিটো একেবাৰে বাওঁহাতে তলৰ ফালে প্লাছ দি এটা চিম্বল আছে দেখিছে, এই চিম্বলটোত এবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ গেলাৰীত যিখিনি ভিডিঅ' আছে সেইখিনি ইয়াত সম্পূৰ্ণভাৱে ওলাই যাব। তো তাৰ কাৰণে মই এটা ভিডিঅ' আপোনাক চিলেক্ট কৰি দেখাই দিছোঁ। তাৰ কাৰণে আপুনি গেলাৰীত অলৰেডি আপোনাৰ ভিডিঅ'টো বনাই ৰাখিব লাগিব, যদি আপোনাৰ গেলাৰীৰ পৰা দিয়ে। তেতিয়া আপুনি জাষ্ট গেলাৰীৰ ভিডিঅ'টো চিলেক্ট কৰি ল'ব। এনেদৰে আহি যাব। এনেদৰে আহি যোৱাৰ পাছত ইয়াত এড বুলি যিটো অপশ্যন ওলাইছে ওপৰত চাওক, সোঁহাতে ওপৰত এড বুলি ওলাইছে, এই এডটোত ক্লিক কৰি দিব। তো এডটোত ক্লিক কৰি দিয়াৰ লগে লগে এনেদৰে ইয়াত ভিডিঅ'টো লোড হৈ যাব। তাৰপিছত আপুনি এই তলত যিটো প্ৰিভিউ বুলি লিখা আছে, সেই প্ৰিভিউটোত চিম্পলি ক্লিক কৰিব। প্ৰিভিউটো ক্লিক কৰাৰ পাছত এনেদৰে আপোনাৰ ভিডিঅ'টো আহি যাব। দেখিছে, এই ভিডিঅ'টো মই গেলাৰীৰ পৰা চিলেক্ট কৰিছিলোঁ, ভিডিঅ'টো এতিয়া ইয়াত আহি গৈছে। তাৰপিছত ইয়াত আপুনি কৰিবলৈ একো কৰিব নাই। ইয়াত যদি কিবা কিবি লিখি দিয়ে, এনেকৈ কিবা টাইপ যদি কৰি দিয়ে, আপুনি টাইপটো যিয়ে লিখে আপুনি এনেকৈ লিখি পিনি ডানটো ক্লিক কৰি পিনি এনেকৈ ভিডিঅ'টো লগাই দিব পাৰে। আপুনি য'তে দিয়ে সেইটো আপোনাৰ মনৰ ইচ্ছা, নলগালেও নাই। তাৰপিছত চিম্পলি এইটো ৰাইট চিম্বল যিটো দেখিছে, তলত যিটো টিক মাৰ্ক আছে সোঁহাতে একেবাৰে তলৰ ৰাইটৰ চিম্বলটো জাষ্ট ক্লিক কৰি দিব। দেন নেক্সট বুটনটো ক্লিক কৰি দিব। তো বন্ধুসকল, এনেদৰে অলপমান প্ৰচেছিং হোৱাৰ পিছতে এই পেজটোত আপোনালোক আহি যাব। ইনষ্টাগ্ৰামত ফটো আপলোড কৰোঁ যেনেকৈ কেপশ্যন লিখে, ইয়াতো তেনেকৈ কেপশ্যনটো লিখি দিব পাৰে। আৰু ইয়াত টেগ পিপুল, এড লোকেশ্যন, এইবোৰ যিবোৰ অপশ্যন দেখাইছে, টেগ পিপুলটোত গৈ আপুনি আপোনাৰ লগৰ কাৰোবাক টেগ কৰিব পাৰে, বা যিটো বস্তুৰ ওপৰত হয় সেই বস্তুটো টেগ কৰিব পাৰে, বা এড লোকেশ্যনটোত গৈ আপুনি কোনটো লোকেশ্যনত ভিডিঅ' বনাইছে বা সেইটো আপোনাৰ মনৰ ইচ্ছা, আপুনি যদি আপলোড কৰে তেতিয়াহ'লে সেই লোকেশ্যনটো দিব পাৰে। যদি আপুনি অলছ' শ্বেয়াৰ টু ফিড অপশ্যনটো অন কৰি থয়, তেতিয়াহ'লে আপোনাৰ ইনষ্টাগ্ৰামৰ প্ৰফাইলছত এই ভিডিঅ'টো দেখাই দিব। গোটেই ৰিলছটো আপোনাৰ পষ্টখিনিৰ লগতে ইনষ্টাগ্ৰামৰ প্ৰফাইলত দেখাব। যদি আপুনি এইটো অফ কৰি থয়, তেতিয়াহ'লে অনলি যিটো ৰিলছৰ ছেকশ্যন থাকে, অনলি ৰিলছৰ ছেকশ্যনটোতে তেতিয়া সেই ভিডিঅ'টো দেখা পাব। বন্ধুসকল, তাৰপিছত আপুনি জাষ্ট নেক্সট বুটনটো ক্লিক কৰি দিয়ক। নেক্সট বুটনটো ক্লিক কৰাৰ লগে লগে আপোনাৰ ভিডিঅ'টো আপলোড হৈ যাব। আপোনাৰ ৰিলটো সম্পূৰ্ণভাৱে আপোনাৰ প্ৰফাইলত দেখা পাব, আপুনি আপলোড হৈ যাব। তো বন্ধুসকল, এইটোৱে আছিল এটা সাধাৰণ প্ৰচেছ, এটা সৰু প্ৰচেছ একচুৱেলি, যাৰ দ্বাৰা আপুনি আপোনাৰ ভিডিঅ' ৰিলছ আকাৰত ইনষ্টাগ্ৰামত আপলোড কৰিব পাৰে। তো যদি আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিলে, তেতিয়াহ'লে প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।